চাওক এইটো 2022 চনত প্ৰথমবাৰ আমি যেতিয়া কেছৰ ৰিভিউ কৰিছিলোঁ সেইটো সময়ত মই এটা নোট লিখিছিলোঁ টু দ্য গভৰ্ণমেণ্ট। তাৰপিছত গভৰ্ণমেণ্টে সেইটো এপ্ৰুভ কৰিলে, গভৰ্ণমেণ্টৰ পৰা এপ্ৰুভেল অহাৰ পিছত আমি প্ৰিলিমিনাৰী ইনকোৱাৰী কৰিলোঁ। প্ৰিলিমিনাৰী ইনকোৱাৰী কৰি দেখিলোঁ মোৰ মনত যদি ঠিক ফিগাৰটো ঠিক কৰে 54টা তেনেকুৱা বিষয়া আছিলে যিখিনি দৰমহা নোহোৱাকৈ এটা বিশেষ পৰ্যায়ৰ সময়ৰ সময় বেছিকৈ আছিলে। সেইটোৰ ওপৰত আমি তেতিয়া ৰিকমেণ্ড কৰিছিলোঁ যে এটা ইনকোৱাৰী হ'ব লাগে। ভিজিলেঞ্চে ইনকোৱাৰী কৰিছে, ইনকোৱাৰী কৰি ভিজিলেঞ্চে তাৰপিছত গভৰ্ণমেণ্টক তেওঁলোকৰ ফাইণ্ডিংছ দিলে, আমাকো জনাইছে। আমি তাৰপিছত গভৰ্ণমেণ্টক কৈছোঁ যে এইখিনি এটা নেক্সট লেভেল যিটো কোৱা হয় সেইটো লেভেলত এটা ইনকোৱাৰী অব্লিক ইনভেষ্টিগেশ্যন লাগে, আৰু য'ত সেইটো প্ৰমাণ হ'ব যে মিছইউজ অফ অফিচিয়েল মেচিনাৰী হৈছে নে কোনোবা তেনেকুৱা কাম কৰিছে তেওঁলোকৰ এগেইনষ্ট একশ্যন হ'ব। এইটো আপোনালোকে দেখিছে যে যোৱা 2-3 বছৰ য'ত য'ত আৰক্ষীৰ মানুহে ভুল কাম কৰিছে তাত তেওঁলোকে পানিছমেণ্ট পাইছে, য'ত য'ত ভাল কাম কৰিছে তাত ৰিৱাৰ্ড পাইছে। ত' সেইটোত আৰু কনফিউজন নাই, যদি প্ৰমাণ হয় একশ্যন হ'ব, প্ৰমাণ নহয় একশ্যন হ'ব।